মই মোৰ অন্য এটা ভিডিঅলৈ আশা কৰিছোঁ আপোনালোক ভালে আছে আৰু একেবাৰে সুস্থ আছে বুলি আৰু মনটো অলপমান ফূৰ্তি লাগি আছে কিয় জানেনে এটা বিৰাট ধুনীয়া ট্ৰিপত যাব ওলাইছোঁ ক'ত যাম কি কৰিম যোৱাৰ পিছত সকলোখিনি দেখা পাই থাকিব আৰু এতিয়া পেকিং চেকিংখিনি অকণমান আৰম্ভ কৰি দিওঁ আৰু মোৰ কাপোৰ দুযোৰ ইস্ত্ৰি কৰিব আছে ভাবিছোঁ কাপোৰ দুযোৰ ইস্ত্ৰি কৰি মেলি লওঁ চাই থাকিব আপোনালোকে আগলৈ আৰু ক'ত যাওঁ কি কথা কালি ৰাতি আজি 11 তাৰিখ কালি 12 তাৰিখ মানে আজি বৃহস্পতিবাৰ কালি শুকুৰবাৰ তো কালি যাম আমি ক'ত যাম চাই থাকিলে সকলোখিনি গম পাই থাকিব এতিয়া নকওঁ কিন্তু আৰু চাই থাকিব আগলৈ তেতিয়াহ'লে মই এতিয়া মোৰ প্ৰয়োজনীয় বস্তুখিনি ৰেডি চেডি কৰি লওঁ ন কিনিবলৈ ৰেডি কৰি লওঁ আইৰণ কৰিব ওলাইছোঁ এতিয়া কাপোৰ কানিবিলাক এফালে এফালে ইয়াতে এওঁৰ কাপোৰ আছে মানে ইয়াৰপৰা উলিয়াম এওঁৰ কাৰণে কাপোৰখিনি আইৰণ কৰিবলৈ এফালে মোৰ কাপোৰ এইকেইটা কালি দেখাইছিলোঁ যে এইকেইটা ফাৰ্ষ্টতে আইৰণ কৰি ল'ম ইফালে আইৰণটো আনি ৰেডি কৰি লৈছোঁ তো চাই থাকিব আগলৈ মই কাপোৰকেইটা আইৰণ কৰি লওঁ আৰু বস্তুবিলাক এই টেবুলখনতে আইৰণ কৰিম বাৰু ইয়াতে আইৰণ কৰিম ইয়াৰপৰা বস্তুবিলাক আঁতৰাই আঁতৰাই থওঁ এইটো মই ঘৰতে মানি প্লেণ্টৰ হেৰি বনাইছোঁ টি ছেটবিলাক থাকে যে সেইবিলাকতো আজিকালি একো কামত নাহে সেইকাৰণে ইয়াতে এটা বস্তুকেইটা ছাইড কৰি লৈ পেলাই তাৰপিছত বনাম আৰু অঁ মানি প্লেণ্টৰ কথা কৈ আছিলোঁ এইটো ঘৰতে যে টি ছেটকেইটা আছে যে তাৰে একো কামত নিদিয়ে নহয় আজিকালি তাতে মানি প্লেণ্ট ৰুইছোঁ আৰু এটা আছে নেখামৰ ওপৰত দেই সেইটো ফ্ৰিজৰ ওপৰত থৈছোঁ এইটো এনেকুৱা এইটো এইবিলাকতো একো কামত নিদিয়ে সেইকাৰণে বোলো মানি প্লেণ্টেই ৰুম এনেদৰে ইয়াতে সজাই থৈছোঁ তো এতিয়া মই কাপোৰবিলাক আগে উলিয়াই লওঁ আৰু টেবুলখনো এইফালে ৰেডি কৰি লওঁ বস্তুবিলাক নাছিলে দেখিছেনে ঘামি চামি অৱস্থা নাইকিয়া হৈ গৈছে বাৰু যিকেইটা কাপোৰ পাৰিলোঁ ইস্ত্ৰি কৰি ধলোঁ চব কাপোৰ হৈ আছে গোটেইখন এইফালে এই মানে এওঁৰকেইটা এওঁ মোৰকেইটা ইস্ত্ৰি কৰা হ'ল বাৰু এওঁৰ চাৰ্টকেইটা আছে স্পৰ্টিংকেইটা বাৰু নালাগে দেৰি হৈ যাব সোনকালে কাপোৰখিনি ইস্ত্ৰি কৰি মেলি লৈ আপোনালোকক অলপ পিছতকৈ লগ পাম এতিয়া কাপোৰখিনি ইস্ত্ৰি কৰি লওঁ সোনকালে গুড মৰ্ণিং এভৰিৱান উঠিলোঁ হোৱাৰ পৰাই মাত্ৰ 5টা বাজিছে মাত্ৰ বাৰু যি কি নহওক উঠিলোঁ এতিয়া মোক হাতখন ধুই মেলি আহিলোঁ আহি এতিয়া কিবা অকণমান ৰান্ধি লৈ যাম যে তাকে ৰান্ধা বঢ়াৰ অকণমান যোগাৰ কৰিব লৈছোঁ ব'লক দেখাওঁ কি যোগাৰ মাংস এয়া হৈছে কণী ত
তো গাইস প্রথমে মাংসখিনি মই ভালদৰে ধুই লম আৰু বাকি লাহে লাহে কৰি থাকিম আৰু যেহেতুকে আন্ধাৰ হৈ আছে মানে ভালকে পোহৰে হোৱা নাই কাৰণে আন্ধাৰ আন্ধাৰে দেখা গৈছে ঘৰটো পুৰা আন্ধাৰ হৈ আছে লাইটো দিব নৰা হলো কাৰণ ঘৰ মানুহ সব শুই আছে যে এফালে মাংসখিনি ভালদৰে ধুই ললো ধুই লোৱাৰ পিছত নিমখ হালধি সানি লম তাৰ পিছত মই মাংসখিনি ভালদৰে ভাজি লম যেহেতুকে মাংসখিনি ভাজি ললে বেছি ভাল লাগিব খাই আৰু এফালে মই সকলোখিনি ৰান্ধি মেলি গা হাত ধুই মেলি আহিলোঁ আৰু আমাৰ এখেতে উঠোঁতে সদায় দেৰি কৰে আমি ঘৰৰ পৰা প্ৰায় 9টামান বজাত ওলাই যোৱা কথাই আছিলে অঁ নহয় 8:30টামান বজাত ওলাই যোৱা কথা আছিলে বাহঁতৰ ঘৰলৈ বাহঁতৰ ঘৰত সোমাই তাৰপৰা 9টামান বজাত আমি ওলাই যোৱা কথা আছিলে কিন্তু কোনো দিনেই মানে কথা নৰয়ে আৰু এওঁ এইমাত্ৰ উঠি গ'ল তাকে বোলো মই জল্দি বিছনাখন পাৰি লওঁ চ' গাইজ সকলোখিনি কাম হৈ গ'ল ঘৰৰ ঘৰ দুৱাৰো চব ঠিক ঠাক কৰা হৈ গ'ল এওঁ এইমাত্ৰ উঠি গৈছে মই গা হাত ধুই মেলি আহিলোঁ চুলিখিনি ভিজাই আছে ত' মই ফটককৈ ওলাই মেলি লওঁ সেইবিলাক কাপোৰ কানি উলিয়াই থৈছোঁ এতিয়া পিন্ধি যাবলৈ আৰু এইফালে বেগটো ৰেডি আৰু খাবলৈ কি কি বনাই লৈছোঁ এইফালে দেখাই দিওঁ মই আগতে ৰুটি লৈছোঁ আৰু চিকেন কাৰী লৈছোঁ আৰু কি আছিলে অঁ এইফালে কণী বইল সেইটো অঁ ইয়াতে এটা চব্জি আছে এটা চব্জি আছে এটা এটা ৰুটি আছে এইফালে এটা চিকেন কাৰী এইফালে অলপমান কিবা চব্জি হ'বলৈ এয়া কণী বইল এইবিলাক কিবাকিবি আৰু কিবাকিবি নাই নিমকলৈ দিছে এইফালে আৰু এইটোত চাহ ল'ব লাগিব চাহ তাৰপিছত আৰু মই এতিয়া পটককৈ ওলাই লওঁ দেৰি হৈ গৈছে যিহেতু অলপ সোনকালে যোৱা কথা আছে তো পটককৈ ওলাই মেলি লওঁ গাড়ী ওলালোঁ আৰু বস্তু পাতি চব গাড়ীত ভৰাই লোৱা হ'ল আৰু ঘৰৰ পৰা ওলাই মেলি আহিলোঁ আৰু আহি পেলাই এতিয়া বাহঁতৰ ঘৰলৈ গৈ আছোঁ বাহঁতৰ ঘৰত গৈ পেলাই আপোনালোকক লগ পামগৈ বস্তু পাতিখিনি গাড়ীত সোমোৱা হ'ল এইখিনি সময়ত দৌৰা দৌৰি হয় যিহেতুকে ক'ৰবাত গ'লে কাৰণ চব বস্তু পাতি গাড়ীত সোমোৱা ঘৰ দুৱাৰ চব অকণমান ঠিক ঠাক কৰি মেলি পেলাই যিহেতুকে আহিবলগীয়া হয় আৰু সেইকাৰণে মানে অকণমান সেইখিনি দেখাব পৰা নহয় আৰু তো এতিয়া গৈ আছোঁ বাইদেউহঁতৰ ঘৰলৈ একেবাৰে বাইদেউহঁতৰ ঘৰত গৈ আপোনালোকক লগ পাম চবখিনি বস্তু পাতি ভৰোৱা হৈ গ'ল এফালে বাইটি বাপ্পা আৰু এফালে ভিন্তি গাড়ী উলিয়াই আছে আমি ওলাই মেলি আহিলোঁ এতিয়া আৰু আমি এতিয়া ৰাণী হৈ যাম মানে আমাৰ এফালেদি গ'লে বহুত জাম হয় এফালে আমাৰ হিচাপে গেম খেলি আছে আৰু এইফালে আমাৰ বাইটি খাই বুলি ভাবি হ'ব দে তো আমি গৈ আছোঁ ৰাণী হৈ যাম মানে সেইফালেদি অলপ জাম হয় এফালেদি গ'লে ৰাণী হৈ গ'লে কোনখিনি ওলাব পাৰি অঁ গড়চুক হৈ ওলাব পাৰি সেইফালেদি আমি গৈ আছোঁ
গাইজ চাওকচোন এফালে বাইদেউয়ে কি বখলিয়াই আছে, বাইদেউয়ে বখলিয়াই আছে কণীৰ বাকলি। তাৰমানে কথাটো হ'ল, আমি বনাই আনিছিলোঁ এজেগাত ভালকৈ বহি পেলাই খাম বুলি, কিন্তু এওঁ গাড়ী নৰখায়, যাৰ কাৰণে গাড়ীতেই চলি থকা গাড়ীতেই বখলিয়াই বখলিয়াই খাই যাবলগীয়া হৈছে। এইটো কাৰণে মোৰ এওঁৰ ওপৰত খং উঠে। এওঁক বাৰে বাৰে কৈ আছোঁ যে যিহেতুকে বনাই আনিছোঁ, অকণমান ক'ৰবাত বহি পেলাই গোটেইকেইটাই একেলগে খাওঁ, কিন্তু যেতিয়া নিজৰ ভোক লাগিলে তেতিয়া পূৰা গাড়ী ৰখাই বিন্দাছ এতিয়া খাই আছে। কিন্তু আমাৰ ভোক লগা সময়ত গাড়ীখন ৰখাব দিওঁতে গাড়ীখন নৰখালে। আমি চলি থকা গাড়ীতে ৰুটি ভাজি খালোঁ, কণী খালোঁ, কিন্তু আৰু চাহো খালোঁ। চাহ মোৰ কাপোৰত পৰিলে, কাপোৰত পৰি মোৰ কাপোৰ ভিজিও গ'লগৈ। বহুত বেছি অন্যায় কৰে এওঁ মোৰ লগত, এনেকুৱাই কৰে, যাৰ কাৰণে এওঁৰ ওপৰত মোৰ এইকাৰণেই খং উঠে, বহুত বেছি খং উঠে এনেকুৱা কৰিলে। বাৰু যি কি নহওক, গাড়ীখন ৰখাই এওঁ আৰু ভিনদেৱে চাহ খাই আছে, মানে ৰুটি ভাজি খাই আছে। মই ভাবিলোঁ ময়ো চাহ একাপ খাওঁ। অথনি চাহ বাকী লৈছিলোঁ গাড়ীখন চলাই থাকোঁতে, কিন্তু কাপোৰে কানিয়ে পৰিলে, সেইকাৰণে এতিয়া গাড়ীখন ৰখাওঁতে ভাবিছোঁ একাপ চাহ ভালকৈ খাই লওঁ। বাইদেউয়ে ভজা পিঠা বনাই আনিছিলে, সেয়া পিঠা দি মই চাহ খাই আছোঁ আৰু এওঁ আৰু ভিনদেৱে ৰুটি ভাজি খাই আছে। তো চাই থাকিবা আগলৈ খানা। আমি যি আনিছিলোঁ নাস্তা পাতি সবখিনি খাই মেলি ল'লোঁ, গোটেইখিনিয়ে খাই মেলি লৈ টোপোলা যাবলৈখিনি আকৌ ডিক্কিত ভৰাই ল'লোঁ। আৰু এতিয়া আমি যাওঁ শ্বিলঙলৈ। শ্বিলং পোৱাগৈ নাই, এতিয়া বহুত দূৰ আছে আৰু, গৈ থাকোঁ আৰু। আমি আপোনালোকক নকওঁ বুলি ভাবিছিলোঁ ক'ত যাওঁ, কিন্তু চাওকচোন মুখখন পৰা পিছল খায়েই গ'ল কথাটো। বাৰু ওলাই গ'ল যেতিয়া কৈয়ে দিওঁ, আমি গৈ আছোঁ শ্বিলং চেৰাপুঞ্জীলৈ যাম। বৰ্তমান ডাইৰেক্ট চেৰাপুঞ্জী যাম, তাতে ৰুম ল'ম আৰু এতিয়া গৈ আছোঁ চেৰাপুঞ্জীলৈ বুলি। তো চাই থাকিব আগলৈ, চাই থাকিলে সকলোখিনি দেখা পাই থাকিব, গম পাই থাকিব কি কৰোঁ শ্বিলঙত গৈ কি নকৰোঁ। বহুত দূৰ আহি আহি এইখিনিতে বোলো অকণমান ৰখোঁ, যিহেতুকে ইমান দূৰ আহিছোঁ, বহি বহিও ভাগৰ লাগি গৈছে। আৰু ভাবিছোঁ জেগাখিনি ইমান বেছি ধুনীয়া, অকল এইখিনি জেগাই নহয়, মানে ৰাস্তাটো দি যে আহিছোঁ, আহিয়েই কিবা এটা ভাল লাগিছে জানেনে। সঁচাকৈ ইমান ধুনীয়া হ'ব পাৰেনে, প্ৰকৃতিয়ে ইমান ধুনীয়াকৈ সৃষ্টি কৰিব পাৰেনে, চাওকচোন এবাৰ আপোনালোকে নিজেই। আৰু আমি উঠি লওঁ এখনমান ফটো, তাৰপিছত আকৌ আপোনালোকক আমাৰ লগে লগে লৈ যাম। চেৰাপুঞ্জী পামগৈ আৰু, বেছি দেৰি নাই। আৰু এফালে এইখিনিতে অকণমান ৰৈছোঁ, মানে এওঁ হেৰি আনিব গৈছে মাকৈ। আৰু এইফালে চাওকচোন কৃষ্ণটো।